নমস্কাৰ মই উৎপল আপোনালোকে চাই আছে দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন RTI কৰ্মী অথবা RTI এক্টিভিষ্টসকলৰ ওপৰত আক্ৰমণ প্ৰতিহত কৰিবলৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ পৰামৰ্শত কোৱা হৈছে যে যদি এজন RTI কৰ্মীক ভাবুকি দিয়া হয় বা আক্ৰমণ কৰা হয় তেন্তে বিষয়টোত তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব লগতে এনে গোচৰবোৰ DM আৰু SP তত্ত্বাৱধানত তদন্ত কৰা হ'ব কিন্তু গৃহ মন্ত্ৰালয়ৰ এই কঠোৰ স্থিতিৰ পাছতো দেশত RTI কৰ্মীসকলৰ ওপৰত আক্ৰমণ বন্ধ হোৱা নাই ৰাজস্থানৰ বাৰমাৰত এজন RTI কৰ্মীৰ হৈতে সংঘটিত হোৱা এটা বৰ্বৰ ঘটনা পোহৰলৈ আহিছে প্ৰথমতে RTI কৰ্মীজনক অপহৰণ কৰা হ'ল তাৰ পিছত তেওঁৰ হাত ভৰি ভাঙি পেলোৱা হ'ল ইণ্ডিয়া টুডেৰ সাংবাদিক দিনেশ বুহৰাৰ মতে RTI এক্টিভিষ্টজনৰ ভৰিত হাতুৰিৰে আঘাত কৰা হৈছিল তেওঁৰ দুখ এটাই আছিল যে তেওঁৰ গ্ৰাম পঞ্চায়তত হোৱা দুৰ্নীতি আৰু অবৈধ সুৰা বিক্ৰীৰ বিৰুদ্ধে অভিযোগ আনিছিল কিছুদিনৰ পূৰ্বে তেওঁ গাঁওখনত এনৰেগাৰ অধীনত পথ নিৰ্মাণত হোৱা অনিয়মৰ বিষয়ে RTIৰ জৰিয়তে তথ্য বিচাৰিছিল এই বিষয়টোতে ক্ষোভিত হৈছিল পঞ্চায়ত প্ৰতিনিধি নাগৰাজ নাগৰাজে অঞ্চলটোত অবৈধভাৱে সুৰাও বিক্ৰী কৰে যাৰ বিষয়েও RTI কৰ্মীজনে অভিযোগ কৰিছিল সেয়ে এই ঘটনাটো তেওঁৰ নিৰ্দেশতে সংঘটিত হোৱা বুলি অনুমান কৰা হৈছে উল্লেখযোগ্য যে ভাৰতবৰ্ষত তথ্য জনাৰ অধিকাৰ আইন প্ৰযোজ্য হৈছিল 2005 চনত আৰু 2005 চনৰ পৰা বৰ্তমানলৈকে ভাৰতবৰ্ষত 95 গৰাকী RTI কৰ্মীক হত্যা কৰা হৈছে 175টা আক্ৰমণ সম্পৰ্কীয় গোচৰ ৰুজু কৰা হৈছে আৰু 186টা হাৰাশাস্তি আৰু ভাবুকি সম্পৰ্কীয় ঘটনা পোহৰলৈ আহিছে ৰাজস্থানৰ বাৰমেৰত বৰ্বৰ আক্ৰমণৰ সন্মুখীন হোৱা RTI কৰ্মী অমৰামক অতিৰিক্ত আৰক্ষী অধীক্ষকৰ তত্বাৱধানত বৰ্তমান চিকিৎসা কৰি থকা হৈছে শৰীৰত যথেষ্ট গুৰুতৰ আঘাত পাইছে আৰক্ষী অভিযুক্তজনৰ বিৰুদ্ধে প্ৰাসংগিক ধাৰাৰ অধীনত এটা গোচৰ ৰুজু কৰিছে আৰু তেওঁলোকক কৰায়ত্ব কৰিবলৈ 4টা দল গঠন কৰিছে কিন্তু কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ কঠোৰ স্থিতিৰ পাছতো RTI কৰ্মীৰ জীৱন সুৰক্ষিত নোহোৱাটোহে অত্যন্ত পৰিতাপৰ কথা হৈ পৰিছে আমাৰ অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত ৰাখিবৰ বাবে খবৰৰ সঠিক বিশ্লেষণ আপোনালোকলৈ সদায় আগবঢ়াই যাবৰ বাবে আমাক আপোনালোকৰ সহায়ৰ একান্ত প্ৰয়োজন আৰ্থিকভাৱে আমাক সহায় কৰিবৰ বাবে আমাৰ ফেচবুক পেজত থকা ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক ধন্যবাদ